Look at this river. This is near to the Bhutan border, and this looks like Sorolpara, but it is not. This is Pagladia River. Every year it changes its flow. That's why it covers a very vast area. It's interesting and it's quite beautiful also. And today the cloud is wow. Those who are the paragliding pilot, they must be missing today's weather. আজি আহিছোঁ আমি পাগলাদিয়া নদীত, নদীৰ মাজত জাগাটোৰ নাম কি আছিল, লোকেশ্যনটো নয়বস্তিৰ পৰা এক কিলোমিটাৰ। আৰু ইয়াৰ বিশেষত্বটো কৈ দিয়া ভিগু। বিশেষত্বটো হৈছে যে ইয়াত মূল সুঁতিটো গম পোৱা নাযায় কোনখিনিত আছে নদীটো। হয় হয়, তাতেও এটা সুঁতি আছিলে কিছু দূৰ আগত। তাৰ পৰা আমি এতিয়া কমেও 500 মিটাৰ মান আগুৱাই আহিছোঁ। খুব ইয়াতে এটা সুঁতি আছে আৰু কিছু বহল আছে, আৰু বেলেগ পাম ইয়াতে এটা সুঁতি আছে। আৰু এই যে খাহনিখিনি দেখিছে, সেইখিনি মাজতে এটা দলনি, তাৰ সিপাৰে আকৌ নদী আছে এটা। অলপমান বোলা অলপ এক্সপ্ল'ৰ কৰোঁ, আমি আকৌ গৈ আহোঁ। So this is how they cross the bike. Some people are there, they help to hold the bike and to cross the river. Maybe they serve some money.